নমস্কার বন্ধুসকল, বৰ্তমান সময়ত করোনা ভাইরাসক লৈ সমগ্র দেশত বা সমগ্র পৃথিবীত যেটো সমস্যার সৃষ্টি হৈ আছে, সেইটো বহুতে তাৰ কিছুমান উপায় বা তাৰ যিটো প্ৰতিৰোধ কৰাৰ কাৰণে বহুতে বহুত উপায় অবলম্বন কৰিছে। ময়ো আজি ক্ষুদ্র চিন্তাৰে এটি তেনেকুৱা এটা মই কেনেকৈ ভাইরাসটো প্রতিরোধ কৰিব পৰা যায়, মই সৰু এটা সামান্য মেকানিজম এটা মই ঘৰতেই অবলম্বন কৰিছোঁ আৰু এই মেকানিজমটো মই দেখুৱাৰ কাৰণে আপোনাক চেষ্টা কৰিছোঁ। আমাৰ সমস্যাটো হ'ল আমাৰ যে এই যিটো বাথ টেব আছে, এই যিটো সকলো কয় যে এই হাত মুখ ধোৱাৰ এই আমাৰ এই যিটো টেব আছে, সকলোৱে হাতেৰে মানে খুলি হাতেৰে খুলি কেনে আমি পানীটো ইউজ কৰিব লাগে। বহুতেই কথাটো কৈছে যে তাতেতো থাকি যাব পাৰে, গতিকে এই কথাটো চিন্তা কৰি কেনেকৈ হাত নোচোৱাকৈ হাতেৰে টেপটো নলৰাকৈ কেনেকৈ টেপটো খুলি আমি হাতখন ধুব পাৰোঁ, সামান্য মেকানিজম এটা মই ইয়াত ইউজ কৰিছোঁ। এইটো চাওক, ইয়াত টেপটো ফুটা এটা কৰি ইয়াত মই ৰছী এডাল লগাইছোঁ, এই টেপটো এটা ফুটা কৰি দিছোঁ আৰু এই তলত মই ৰছী এডাল লগাইছোঁ। এই ৰছীডাল মই নি তলত, এই ৰছীডাল আহিছে, এই ৰছীডাল আনি মই ইয়াতে এডাল কাঠৰ লগত এই কাঠডালৰ লগত সংলগ্ন কৰি দিছোঁ। গতিকে এই কাঠডাল যেতিয়া এই ভৰিৰে যেতিয়া প্ৰেছ কৰা হ'ব, এই কাঠডাল তলত অলপ নামি আহিব ভৰিৰে, আৰু যেতিয়া ভৰিৰে প্ৰেছ কৰা যায় ওপৰত পানী ওলাব। এয়া মই দেখাইছোঁ, এয়া চাওক, এইখন এই ভৰিখনত এই কাঠডালত এই পেডেলবিলাকত মই ভৰিখন থৈছোঁ আৰু ভৰিখনেৰে সামান্য এটা প্ৰেছ কৰি দিলে ইয়াতে পানী ওলাব। মই ভৰিখন অকণমান তললৈ হেঁচি ধৰিছোঁ, ধৰাৰ লগে লগে টেপটোৰে পানী ওলাইছে। তো আমি এইটো হেণ্ড ফ্ৰী টেপ হৈ গ'ল, তো হাত ইউজ নকৰাকৈ আমি ভৰিৰ সহায়ত এই টেপটো খুলি আমি হাত মুখ ধুব পাৰোঁ। দ্বিতীয় কথাটো হ'ল কি, এতিয়া যিহেতু আমি চাফ চিকুণতা অৱলম্বন কৰিলে আমি যিটো এই ভাইৰাছটো আমি প্ৰতিৰোধ কৰিব পাৰোঁ। মই এই যিটো টেপটো মই ঘৰত বনাই লৈছোঁ, এই টেপটো হ'ল সাধাৰণ এটা জাৰ এটা, এই যিটো টেপটো এই টেপটো বজাৰত পায় বৰ বেছি, ইয়াৰ মূল্য হ'ব আপোনাৰ 25-25 টকাৰ পৰা 30 টকাৰ ভিতৰত, মই 30 টকাত কিনি আনিছোঁ এইটো। গতিকে এই টেপটো কিনি আনি মই এই জাৰটোৰ লগত সংলগ্ন কৰি এইটো মই ঘৰতে এটা বাথ টেপ এটা বনাই লৈছোঁ আৰু প্ৰত্যেকেই ঘৰৰ সন্মুখত ঘৰত সোমোৱাৰ আগ মুহূৰ্তত যাতে সকলোৱে হাত মুখ ধুই ঘৰত প্ৰৱেশ কৰিব পাৰে, তাৰ কাৰণে সকলোৱে ঘৰৰ সন্মুখত মানে এনেকুৱা ধৰণৰ বাথ টেপ এটা মানে হাত ধোৱা বেছি নাটা আপোনালোকে তৈয়াৰ কৰিলোঁ। মই অলপ উন্নত কৰিলোঁ, আপোনালোকে ইমান উন্নত নকৰিলে কথা নাই, মাত্ৰ 30 টকা আৰু এই জাৰটো মোৰ ঘৰতে আছিল, মাত্ৰ 30 টকা এই টেপটো কিনি আনি মই এই টেপটো মই বনাই লৈছোঁ ঘৰতে। আৰু আটাইতকৈ এই কথাটো হ'ল কি, মই এইটো ডেটল আনিছোঁ, তো এই যে টেপটো নলগাকৈ পেডেলিং আছে, এয়া চাওক, মই কিন্তু হাত ইউজ কৰা নাই, ভৰিখন ইউজ কৰি মই পানী ওলাইছোঁ। তো এই টেপটোতো বীজাণু থাকিব পাৰে বুলি বহুতে কয়, গতিকে এই টেপটোত বীজাণু থাকিব লাগে বুলি পাৰে বুলি বহুতে কয়, গতিকে এই টেপটো নোচোৱাকৈ ভৰিৰ সহায়ত মই প্ৰেছ কৰি পানী ওলাই কেনে মই এই হাতখন ধুইছোঁ। গতিকে এটা সামান্য মেকানিজম মই মোৰ চিন্তাধাৰাত সামান্য মেকানিজম, যদি আপোনাৰ সম্ভৱ হয় আপোনালোকে এই মেকানিজমটো কৰি ল'ব। ধন্যবাদ।